Hello everyone, my name is Roy. Welcome to my channel RoysArtyCrafty. So in this video we'll be writing in cursive and we'll be writing an essay on Bihu and we'll be writing around 10 lines. So let's get started. এইটো ভিডিঅ'ত আমি বিহু এছে লিখিম আৰু ইংৰাজীত লিখিম আৰু 10টা পইণ্ট লিখিম আৰু ইউজ কৰিম এটা মেটালিক জেল পেন আৰু ব্লেক পেপাৰ ইউজ কৰা হ'ব সো লেটস ষ্টাৰ্ট দ্য ভিডিঅ' এইটো এক্সাম্পলত 1mm পেন ইউজ কৰা হৈছে আৰু জিব্ৰা সাৰাসা ক্লিপ জেল পেন ইউজ কৰা হৈছে আৰু এইটো মেটালিক জেল পেন হয় মেটালিক জেল পেন এই কাৰণে ইউজ কৰা হৈছে ব্লেক পেপাৰ যেটো যিখন ইউজ কৰা হৈছে এইখন ম্যাট ফিনিশ বা 200 GSM ৰ ওপৰত লিখা হৈছে আৰু এই জেল মেটালিক জেল পেন ইউজ কৰা যায় ভালদৰে 1 cm স্পেস দিয়া আছে দুটা লাইনৰ মাজত মানে ক্যাপিটাল লেটাৰ যেটো উচ্চতা হ'ব এটো 1 cm আৰু যিকেটা স্মল লেটাৰস আছে এটো अराउंड 0.5 cm উচ্চতা বা আধাতকে অলপ কম হ'ব পাৰে বা 0 cm তকৈ অলপ কম সাইজ হ'ব পাৰে নেক্সট পাৰ্টটো হল এংগেল আৰু এটো খুব ইম্পৰ্টেন্ট পাৰ্ট হয় কোটেকেটা শব্দ কোটেকেটা আখৰ এটা এংগেলতে যাতে দেখা যায় বা লিখা হয় এটা এংগেলত আৰু এটো কার্সিভ স্টাইলত এজ বা যত আখৰটো শেষ হয় বা লাষ্ট ষ্ট্ৰোক যেটো থাকে এটো কিন্তু শার্প এজ হ'ব লাগিব বা ফ্ৰী ফ্লো শার্প এজ হ'ব লাগিব ফাইনাইট লাইন হ'ব না লাগিব যে আখৰটো এনেকে টানি দিলে নহব এটো যাতে ফ্ৰী ফ্লো হৈ জুঙা হৈ পইন্টেড হৈ শার্প এজ টাইপ স্টাইলত হ'ব লাগিব এক্সাম্পল যেতিয়া y বোৰ লিখা হৈছে y টো লিখতে n2 পাহে মূৰটো গৈ এনেকে ফ্ৰী ফ্লো বা ফ্লৰিশ কৰি এটো এক্সট্ৰা কৈ দিয়া হৈছে আৰু যেতিয়া পাংচুৱেচন বোৰ লিখা হ'ব ডট বা কমা এইবোৰ কিন্তু এংগেলতে থাকিব আইৰ যেটো ডট থাকে বা নাম্বাৰ লিখা পিছত বা ফুল ষ্টপ এইবোৰ কিন্তু এংগেলত হ'ব লাগিব এই কার্সিভ বা এই স্টাইলত ইয়াতে এজ এন এক্সাম্পল 10 লাইনস লিখা হৈছে আৰু নেক্সট লাইন কেটা দেখুৱা হ'ব কেনেকে লিখা হ'ল
আৰু যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক এণ্ড শ্বেয়াৰ কৰি দিব এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। থেংক ইউ ভেৰি মাছ ফৰ ৱাচিং।